অতিকৈ চেনেহৰ মুগাৰে মহুৰা, তাতোতকৈ চেনেহৰ মাকো, তাতোতকৈ চেনেহৰ বহাগৰ বিহুতি নানাচি কেনেকৈ থাকো। চাওঁতে চাওঁতে পালেহি আমাৰ হেঁপাহৰ বহাগৰ বিহুটি। অসমীৰ বুকুলৈ ন হাজাৰে আহিব বহাগী, অস্থিৰ অৱসাদ মচি জীৱনক দি যাব নতুন গতি। এই বহাগীক আদৰাৰ ব্যাপক প্ৰস্তুতিৰে টেঙাখাত নখঙীয়া গাঁৱৰ ৰাইজৰ সৌজন্যত অহা 9 আৰু 10 বহাগত নখঙীয়া গাঁও খেলপথাৰত দুদিনীয়াকৈ অনুষ্ঠিত হ'ব 1ম বাৰ্ষিক ৰঙালী বিহু সন্মিলন। কাৰণ অসমীয়া থাকিব য'ত, বিহু থাকিবই ত'ত। এই বিহু সন্মিলনৰ লগত সংগতি ৰাখি চলিত 15 চ'তৰ পৰা নখঙীয়া খেলপথাৰত নখঙীয়া গাঁও আৰু দাঁতিকাষৰীয়া গাঁৱৰ বিভিন্ন বয়সৰ ঢুলীয়া, নাচনী, কণ কণ শিশুসকলে এনেদৰে ধৰি ৰাখিছে বিহুৰ পৰম্পৰা। পৰম্পৰাগত সাজপাৰ পৰিধান কৰি অব্যাহত ৰাখিছে বিহুৰ আখৰা, হৈ পৰিছে সকলোৰে মন উন্মনা। আজি কিমানমান ইয়াৰ আজি ল'ৰা ছোৱালী বিহু গৈছে? আমাৰ ইয়াত প্ৰায় 500 মানে হয় প্ৰতিদিনা। চাই আপুনি নিশ্চয় দেখিছেই, যোৱাবাৰ যিহেতু বিশ্ব মহামাৰী কৰোণাৰ কাৰণে সমগ্ৰ অসমতে বিহু পাতিব নোৱাৰিলে। এইবাৰ আমি ওলাই আহিছোঁ 1ম বাৰ্ষিক ৰঙালী বিহু সন্মিলন অহা 8 আৰু 9 বহাগ 22 আৰু 23 এপ্ৰিল তাৰিখে অনুষ্ঠিত কৰিবলৈ আমি আয়োজন কৰিছোঁ। আৰু তাৰেই পূৰ্ণাংগ প্ৰস্তুতি এয়া দেখিছে নে, কণ কণ ল'ৰাক মইনা ছোৱালীৰ পৰা একেবাৰে বিহু দেখা পোৱা লৈছে। এয়া আমি মানে পূৰ্ণাংগ প্ৰস্তুতি শুনিছোঁ। তোমালোকে কেতিয়াবা বিহু শিকিছা? টেঙাখাটৰ পৰা ত্ৰিদীপ চুতীয়া, ৰিপৰ্ট অসম টুডে। ওলাল জাকি মাহাৰী